High school hikhanto porikha rajir biggan aur porikha batila pasote etia rajyozuri lagise hahakar bibhinno jonor protikriya ase obhibhabokokole protikriya prokash korise karon nijor hontanok logot loi etialoke porikha kendro loi ahisil kunubai auto bhara loi ahisil kunubai gari bhara loi ahisil kunubai basot ahisil aru porikha grihot ahi etialoke obogoto hoise je porikha aji batil kora hoise aru tar bisot byapok khub ahontushti prokash korise aru sei khub ahontushtir ei montobbo ami agborham kintu rajyozuri ei muhurtot byapok protikriya srishti hoise sebar এই কর্মকাণ্ডক লৈ সকলোৱে লজ্জা অনুভৱ কৰিছে বারে বারে এই মুহূৰ্তত সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে কিয় লাজ নাই সেবাৰ কিয় শিক্ষা নলয় পূৰ্বতে কৰি অহা ভুলসমূহৰ পৰা কিয় শিক্ষা নলয় সেবাই এনে প্ৰশ্ন আজি আকৌ এবাৰ উত্থাপন হৈছে সেবাৰ বৰমুৰিয়া সকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'বনে নহয় নে পূৰ্বদৰে তেওঁলোকৰ গাড়ী বা চকী সুৰক্ষিত হৈ থাকিব কাৰ ভুলৰ বাবে কাৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এনেদৰে ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে বারে বারে সেবাই হেতালি খেলি আহিছে 9 ঘণ্টা আগত বাতিল কৰা সিদ্ধান্ত ঘোষণা কৰাৰ লগে লগে এতিয়া হাহাকাৰ লাগিছে ছাত্ৰ-ছাত্ৰীসকলৰ মাজত আৰু অভিভাৱকসকলৰ মাজত কাৰণ গুটেই নিকা পঢ়ি তেওঁলোকে সাজু হৈছে আজি সাধাৰণ বিজ্ঞানৰ পৰীক্ষাৰ বাবে কিন্তু পৰীক্ষা কেন্দ্ৰত আহিহে বহু শিক্ষাৰ্থীয়ে অৱগত হৈছে আজিৰ পৰীক্ষা বাতিল হোৱাৰ কথা দুপৰি পৰা আমি সংযুক্ত হৈছো জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিময় কেনেকুৱা প্ৰতিক্ৰিয়া এই মুহূৰ্তত পৰীক্ষা কেন্দ্ৰত নিশ্চয় জয়ন্ত আমি পরীক্ষা বাতিল হওয়ার প্রতিক্রিয়া আছে প্রতিক্রিয়া আপনার দেখাম তার পূর্বে আমি একটা দৃশ্য আপনার দেখাইছো এই মুহূর্তে আপনার যে দেখা পাইছে ছাত্রছাত্রী সকল রাতিপুয়ার পর ইয়াতে প্রতীক্ষা করে আছে পরীক্ষার কারণে দূর দূরণির পর আছে তেওঁলোকে না জানে আসলে পরীক্ষা যে বাতিল করা হয়েছে তেওঁলোকে বহুতে এই তথ্য তেওঁলোকৰ হাতত নাছিল রাতিপুয়ার পাহি তেওঁলোকে অধিরাকরে আজি এটা গুরুত্বপূর্ণ পরীক্ষা বিজ্ঞানের পরীক্ষা এই বিজ্ঞানের কারণে পরীক্ষার কারণে আছে আর আমি যদি দেখো এইটো সাইডে যদি আপনার দেখা পাই গোটেই যে অভিভাবক সকল আছে বা ছাত্রছাত্রী সকলের ভাইটি হোক বা ভগ্নী হোক তেওঁলোকক লৈ আহিছে আৰু তেওঁলোকক লৈ আহি পেলাই প্ৰতীক্ষা কৰি আছিল পৰীক্ষাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ পৰীক্ষা আৰু এই পৰীক্ষাৰ দিনটোত এনে এটা পৰিৱেশ হোৱাটো যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে কাৰণ তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰা আহিছে বা পূৰ্বে উল্লেখ কৰিছোঁ দূৰ দূৰণিৰ পৰা আহিছে বিভিন্ন চৰাঞ্চলৰ পৰা ইয়াত পৰীক্ষা কেন্দ্ৰ এইটো আৰু তেওঁলোকে নাৱেদি বা আন কিবা যান বাহনেদি তেওঁলোকে ইয়ালৈ আহিছে তাৰপিছত তেওঁলোকৰ পৰীক্ষাটো হোৱা নাই তেওঁলোকৰ মনৰ কথা আমি জানিব বিচাৰিম ছাত্ৰীসকলৰ ওচৰলৈ যদি আমি যাব বিচাৰোঁ এই মুহূৰ্তত যদি যাব পাৰোঁ তোমালোকৰ আজি এটা গুৰুত্বপূৰ্ণ পৰীক্ষা আছিলে এই গুৰুত্বপূৰ্ণ পৰীক্ষাটো গুরুত্বপূর্ণ পরীক্ষা তো ক্যান্সেল হয়েছে কেতিয়া গম পালা এই পরীক্ষা যে বাতিল হয়েছে কেতিয়া গম পাইছা মোবাইলে দেখছো রাতিপুয়া দেখিছে না রাতিপুয়া দেখিছো আটা সেন্টারত গুছি আইছে না জানি তো আইছো তো এতিয়া কেনেকুয়া লাগিছে বেয়া লাগিছে নিশ্চয় পরীক্ষা হওয়া নাই বেয়া লাগিছে আৰু কোনবা কি কবা তুমি কেইটা বজাত গম পাইছা সকালে ৰাতিপুৱা সাতটা বজাত আগতে গম পাইছো কিমান দূৰত পৰীক্ষা কেন্দ্ৰৰ পৰা বগৰীবাৰী বগৰীবাৰী ইমান কিলোমিটাৰ ৰাস্তা বেয়া লাগিছে বহুতো বেয়া লাগিছে হয় সকলোৱে সাজু হৈ আহিছে জ্যোতিময় সকলোৱে সাজু হৈ আহিছে কিন্তু পৰীক্ষা কেন্দ্ৰত আহি তেওঁলোকৰ চকু কপালত উঠিছে হতভম্ব হৈছে শিক্ষাৰ্থীসকল তেওঁলোকলৈ যাম দিগন্ত হাজৰিকা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত লগতে আন দুগৰাকী সাংবাদিক আছে দিগন্ত এই মুহূৰ্তত সংযুক্ত হৈছো তেওঁকত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই মুহূৰ্তত পৰীক্ষা কেন্দ্ৰৰ পৰিৱেশ কেনেকুৱা নিশ্চিত জয়ন্ত সকলোকে আচলতে এনে খবৰে আশাহত কৰে যেতিয়া দুপৰ নিশা এনেকুৱা ধৰণৰ প্ৰশ্নকাকত বাতিলৰ ফাদিল হোৱাৰ কাৰণে পৰীক্ষা বাতিল হোৱা বুলি কয় তেতিয়া কেৱল মাত্ৰ পৰীক্ষাৰ্থীসকলকে নহয় অভিভাৱকসকলকো আশাহত কৰে আৰু গোটেই প্ৰক্ৰিয়াটো যিহেতু বহু শিক্ষাৰ্থীয়ে নিজৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰলৈ বহু দূৰৰ পৰা আহি কোনো যদি ভাড়া ঘৰত থাকে কোনোবা ছয় বজাতে আহিব লগা হয় আৰু তেনে পৰিৱেশে দেখিবলৈ পোৱা গৈছে কিয়ক হাইস্কুলৰ যিটো পৰীক্ষা কেন্দ্ৰ মই তাৰ পৰিৱেশ দেখুৱাইছো শিক্ষাৰ্থীসকল আহিছে পৰীক্ষাৰ্থীসকল আহিছে জানোছে কেনেবাকৈ আকৌ পৰীক্ষা পাতি দিয়ে মানে সেবাৰ ওপৰত কাৰো আচলতে এতিয়া বিশ্বাস নাইকিয়া হৈ গৈছে বাৰে বাৰে একেটা কথাই শিক্ষাৰ্থীসকলক বাৰে বাৰে এনেধৰণে কিয় হয় এই কেতিয়া খবৰটো কেতিয়া পালা এতিয়া ওলোৱাৰ আগত অকমান অলপ আগত কি কবা আকৌ বাতিল হল তোমালোকৰ আজি সাধাৰণ বিজ্ঞানৰ পৰীক্ষা দুখ লাগে নেকি লাগে বাৰু দুখ তুমি তুমি ৰাতিপুৱা খবৰ পাইছা নে কালি খবৰ মই ৰাতিপুৱা খবৰ পাইছো বেয়া লাগিছে বিজ্ঞানৰ বিষয়টো টান আছিলে প্ৰিপেৰেশ্যন কৰিছিলো ভালকে
বিজ্ঞানৰ কাৰণে সুকীয়াকৈ প্ৰিপেৰেশ্যন কৰা হয়। মন্তব্য কৰিছে, তাৰ ওপৰত ইয়াতো আমি যোৰহাট জিলা ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে, মই ৰলটো ভূঞা আছে, মই আপোনাৰ ওচৰলৈ আহিছো। বাৰে বাৰে সেবাৰ এই ভুল, শিক্ষাৰ্থীসকল যাৰ আচলতে ভুক্তভোগী হব লগা হয়, আকৌ এইবাৰো কিন্তু পৰীক্ষা বাতিল হল, বাৰে বাৰে কিয় হয়, কি কব এই মুহূৰ্তত আপোনালোকে? আচলতে সেবাৰ যিবিলাক এনেকুৱাবিলাক ঘটনা নতুন নহয়, আগতে দেখিছে গৰুৱে বহি খাইছে, পেপাৰ জ্বলি গৈছে। আৰু অসমৰ যিগৰাকী দাম্ভিক শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়া, তেখেতে ইয়াৰ আগে এটা কমেণ্ট বা বিভিন্ন সংবাদ মাধ্যমত আমি দেখিছিলোঁ যে মোৰ হাঁহি উঠে এনেকুৱাবিলাক ঘটনা হ'লে, তেখেতৰ নিচিনা ব্যৰ্থ দাম্ভিক শিক্ষামন্ত্ৰীয়ে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষেত্ৰত হেতাৰিকাৰ কোনো যোগ্যতা নাই, তেখেতৰ কোনো অৰ্হতা নাই, গতিকে অনতি পলমে অসমৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে তেখেতে ব্যৰ্থতাৰ দোহাই দি তেখেতে ছাত্ৰ ছাত্ৰী যে শৈক্ষিক ভৱিষ্যতৰ তেখেতৰ কোনো অৰিহণা নাই, তেখেতে পদত্যাগ কৰিব লাগে। তাৰ লগতে সেবাৰ নামৰ যিটো সংস্থা আছে, এটা নামতে থকা সংস্থা ৰমেশ চান জৈন ডাঙৰীয়া, তেখেতেও পদত্যাগ কৰিব লাগে। আৰু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষেত্ৰত কোনো দিনা কিন্তু হেতালি খেলিবলৈ আমি দিব নোৱাৰোঁ। আৰু অনতি পলমে এই ক্ষেত্ৰত কিন্তু অসমৰ মানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এক দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰিব লাগে। আৰু তদন্ত হওক, আচলতে প্ৰতিবাৰে সেবা নামৰ এই কৰ্তৃপক্ষৰ কি হৈ আছে, আচলতে ইয়াৰ ভিতৰত কি অন্তৰত কি সোমাইছে, এই ক্ষেত্ৰত কিন্তু অসমৰ ৰাইজ অসমৰ অভিভাৱকে চাই আছে। আৰু ছাত্ৰ ছাত্ৰীসকল লিখিছে ৰাতিপুৱাৰ পৰা বিভিন্ন আশা, এটা দেউলা পাৰ হোৱা তেওঁলোকৰ এটা আশা আছে যে আমি হাইস্কুল শিক্ষা পৰীক্ষা দিম, আমি আগলৈ এটা শৈক্ষিক ভৱিষ্যতৰ আশা বুকুত বান্ধি তেওঁলোকে পৰীক্ষা দিবলৈ আহে, কিন্তু যেতিয়া আশাহত হয় সেয়া শিক্ষাৰ্থীসকলে অনুভৱ কৰিব, অভিভাৱকসকলে অনুভৱ কৰিব। আৰু এনেদৰে খুব অসন্তুষ্টি আৰু প্ৰতিক্ৰিয়াৰ এতিয়া ৰাজ্যজুৰি জোৱাৰ উঠা পৰিলক্ষিত হৈছে। দিগন্ত, জ্যোতিৰ্ময়, ভাস্কৰ, ঋষেশ্বৰ সংযুক্ত হৈ থাকক আমাৰ সৈতে, আমি বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম। লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।